নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকক জনাবলৈ পাই বহুত সুখী হৈছোঁ যে মই এই চেনেলটোত মাত্ৰ ছায়েন্সৰ ভিডিঅ' প্ৰায় 3টামান আপলোড কৰিছোঁ। আৰু আজি 16 অক্টোবৰ 2022 তাৰিখত হৈ যোৱা GNMৰ যি পৰীক্ষা আছিলে, পৰীক্ষাত তাৰ পৰা আপোনালোকৰ মোটামুটি 18টা কুৱেশ্যন কমন পৰিছে বুলি মোক এজনী ভণ্টিয়ে জনাইছে। তেওঁ যিহেতু GNM দিছিলে আৰু কোনকেইটা প্ৰশ্ননো কমন পৰিছে মই এইকেইটা জনাইছোঁ। আৰু লগতে তেওঁলোকে মোলৈ দিয়া সম্পূৰ্ণ কুৱেশ্যনসমূহৰ প্ৰশ্ন উত্তৰসমূহ আপোনালোকক মই আগবঢ়াইছোঁ। অৰ্থাৎ আপোনালোকে এক প্ৰকাৰ ক'ব পাৰে যে এইটো GNMৰ এনচাৰ কি বুলি ক'ব পাৰে। ঠিক আছে। চ' 1 নম্বৰ কুৱেশ্যনটো মই লৈছোঁ যে ৱেন মেগনেছিয়াম অক্সাইড ইজ বাৰ্ণ ইন দ্য কণ্টেক্ট উইথ হেয়াৰ হোৱাট উইল বি দ্য কালাৰ অফ আজ ফৰ ইউজ। মেগনেছিয়াম অক্সাইড বায়ুৰ সংস্পৰ্শত জ্বলালে উৎপন্ন হোৱা ছাইখিনিৰ ৰং কেনেকুৱা হ'ব। চ' যিকেইটা অপশ্যন দিয়া আছিলে তাৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কোনটো আছিলে নাজানো, কিন্তু উত্তৰটো হৈছে বগা ৰঙৰ ছাই উৎপন্ন হ'ব। চ' কুৱেশ্যন নম্বৰ 2ত এনেকুৱা আছিলে যে শিথিল চেনৰ ৰাসায়নিক সংকেত কি হয়। শিথিল চেনৰ ৰাসায়নিক সংকেতটো হ'ব আপোনালোকৰ কেলছিয়াম কাৰ্বনেট, যাক কোৱা হয় কেলছিয়াম কাৰ্বনেট, অৰ্থাৎ সংকেতটো হ'ব CaCO3। অ'কে, উত্তৰটো যি আছিলে তাৰ ভিতৰতে CaCO3টো শুদ্ধ হয়। অ'কে, চ' কুৱেশ্যন নম্বৰ 3টো আপোনাৰ আছিলে গাড়ীৰ পিছফালে চাবলৈ কি দাপোন ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই প্ৰশ্নসমূহ সম্পূৰ্ণ ক্লাছ 10 ষ্টেণ্ডাৰ্ডৰ হয় আৰু 10ৰ ছায়েন্সখনৰ পৰা আহিছে। এইখিনি ইয়াৰ উত্তৰটি হৈছে কনভেক্স মিৰৰ, অৰ্থাৎ উত্তল দাপোন। আমি উত্তল দাপোন ব্যৱহাৰ কৰোঁ গাড়ীৰ পিছফালে চাবলৈ, হয়নে? চ' এইটো সকলোৱে চাগে জানেই। ইয়াৰ পিছতে প্ৰশ্নটো মই লৈছোঁ উদ্ভিদৰ বৃদ্ধিত বাধা দিয়া হৰম'নবিধৰ নাম কি। অ'কে বন্ধুসকল, এইটো হৈছে এপচিচিক এচিড আৰু ইয়াৰ এপচিচিক এচিডৰ সহায়তে গছৰ পাত সৰে বা গছৰ বৃদ্ধি হোৱাত গছবিলাক বাধা হয়। অ'কে, এইটো মনত ৰাখিব। এইটো আপোনালোকৰ আপকামিং এক্সাম আছাম টেট বা DHSৰ যিখিনি এক্সামত আহিব পাৰে। ঠিক আছে। হোৱাট আৰ দ্য নেক্সট কুৱেশ্যনটো মই আহিছোঁ। হোৱাট আৰ দ্য ৱায়াৰ্ছ অফ দ্য ইলেক্ট্ৰিক বাল্বছ মেড অফ। বৈদ্যুতিক বাল্বৰ তাঁৰডাল কিহেৰে তৈয়াৰী হয়। ইয়াৰ উত্তৰটি যি আছিলে তাৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে টাংষ্টেনেৰে। ঠিক আছে। চ' মই কুৱেশ্যন নম্বৰ 6 লৈ আহিছোঁ। হোৱাট ইজ দ্য ফুড ট্ৰেন্সপৰ্ট অফ প্লেণ্টছ। উদ্ভিদৰ খাদ্য পৰিবহণ কিহেৰে হয়। আৰু ইয়াৰ যিখিনি উত্তৰ দিয়া আছিলে তাৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে ফ্লোৱেমৰ যোগেদি উদ্ভিদৰ খাদ্য পৰিবহণ হয়। অ'কে, চ' ইয়াৰ পিছতে প্ৰশ্নটো মই লৈছোঁ তেওঁ মোলৈ চেণ্ড কৰাৰ। কুৱেশ্যন নম্বৰ 7টো হৈছে দুটা নিউৰনৰ মাজৰ খালী ঠাইখিনি কি নামেৰে জনা যায়। আৰু ইয়াৰ উত্তৰটি হৈছে চাইনেপছ। অ'কে, SYNAPS চাইনেপছ। অ'কে, ইয়াৰ পিছৰ প্ৰশ্নটোলৈ মই গৈছোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে তেওঁ মোলৈ হোৱাটছআপ যোগে চেণ্ড কৰা। নম্বৰ 8টো হৈছে জৈৱ গছৰ মূল উপাদান কি। জৈৱ গছৰ মূল উপাদান যি আপোনাৰ উত্তৰ আছে তাৰ ভিতৰতে আপোনাৰ শুদ্ধ উত্তৰটো হৈছে CH4 মিথেন। অ'কে, মিথেনটো হ'লে আপোনাৰ শুদ্ধ উত্তৰ। ঠিক আছে। এই কুৱেশ্যনটো অকণমান মোৰ কনফিউজনো আছে দেই, আপোনালোকে এবাৰ চাই ল'বচোন উত্তৰটো। অ'কে, হোৱাট ইজ দ্য ইলেক্ট্ৰনিক কনফিগাৰেশ্যন অফ 19ৰ ইলেক্ট্ৰনীয় বিন্যাস কি হয় বুলি সুধিছে। চাওক বন্ধুসকল, ইলেক্ট্ৰনীয় বিন্যাসৰ বিষয়ে মই বিশেষ দিয়া নাছিলোঁ, কিন্তু কেইটামান দিছিলোঁ আৰু ইলেক্ট্ৰনীয় বিন্যাসৰ কনচেপ্টও মই দিছিলোঁ। আৰু ইয়াৰ ভিতৰতে যিকেইটা অপশ্যন দিয়া আছিলে অপশ্যনকেইটাৰ ভিতৰত আপোনাৰ 2:8:1। অ'কে, চ' হুইচ অফ দ্য ফলোয়িং ইজ নট এ নবল গেছ। তলৰ কোনটো সম্ভ্ৰান্ত গেছ নহয় বুলি এটা প্ৰশ্ন আহিছিলে, যাৰ উত্তৰটো হয় আপোনালোকৰ হাইড্ৰজেন। অ'কে, হাইড্ৰজেনটো নবল গেছ নহয় আৰু বাকী যিকেইটা আছিলে গোটেইকেইটা হয় বুলি কৈছে। অ'কে, চ' এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আমি দি আছিলোঁ। আৰু উত্তৰটো তেওঁলোকে যেতিয়া কমন পৰিছে বুলি কৈছে, নিজকে কিবা বহুত ভাল লাগি গৈছে, সেইকাৰণে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। চ' ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অন হোৱাট ডেট ইজ AIDS ডে চেলিব্ৰেটেড। AIDS ডে কোন তাৰিখে পালন কৰা হয়। আৰু ইয়াৰ উত্তৰটি হৈছে 1 ডিচেম্বৰ। বহুতে 22 মে' লিখি থৈছে, 22 এপ্ৰিল লিখি থৈছে। চ' ইয়াৰ ভিতৰতে কিন্তু শুদ্ধ উত্তৰটো আপোনাৰ 1 ডিচেম্বৰে হয়। চ' বন্ধুসকল, এইখিনিয়ে আছিলে মোৰ আজি ভিডিঅ'টোৰ যিখিনি মোক কুৱেশ্যন চেণ্ড কৰিছিলে। আৰু আমি মেথছৰ বিশেষকৈ এনচাৰকীটো বনাই আছোঁ, বনাই অন্ত হ'লেই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। লগতে ছায়েন্সৰ যিমানখিনি প্ৰশ্ন হৈছিলে সিমানখিনি আমি প্ৰশ্ন শ্বেয়াৰ কৰিব চেষ্টা কৰিম। বৰ্তমানলৈকে এইখিনি কুৱেশ্যনে কালেক্ট কৰিব পাৰিছোঁ আৰু এইখিনিকে আপোনালোকৰ মাজত চমজাইছোঁ। বন্ধুসকল, আপোনালোকে বাৰু ভাবেনে যে PH স্কেলটো আমাৰ জীৱনৰ কাৰণে কিমান প্ৰয়োজনীয় বস্তু। চ' PH স্কেলৰ এটা ভিডিঅ' মই বনাইছোঁ আৰু ভিডিঅ'টোৰ লগতে মই ইয়াৰ লগতে শ্বেয়াৰ কৰি দিছোঁ। আপোনালোকে PH স্কেলৰ মানটো
জানি লওক সকলোবিলাকৰ ওকে সো আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব লগতে বেলেগটো দবাই দিব বহুত বেছি ইম্পৰ্টেন্ট আৰু বেষ্টতকৈ বেষ্ট ভিডিঅ' আপুনি আপলোড কৰা হয় আপুনি চাব যিখিনি কোৱেশ্চন আমি আপলোড কৰিছোঁ সেইখিনি কোৱেশ্চনৰ পৰা আপোনালোকৰ ড্ৰাইভাৰ এক্সামৰ আগতে কৈছিলে যে বহুত কোৱেশ্চন কমন পৰিছে আৰু GNM আগতে কৈছিল যে বহুত কোৱেশ্চন কমন পৰিছে বুলি ঠিক আপোনালোকৰ গুটি আমি বহুত চাই চিটিহে কোৱেশ্চনবিলাক আলোচনা কৰা হয় আপলোড কৰা হয় গতিকে আপোনালোকৰ সম্ভাৱ্য কোৱেশ্চনবিলাক আপোনালোকে পাই যাব ওকে ধন্যবাদ আমাৰ ভিডিঅ' চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব নমস্কাৰ দিলীপ ছাৰৰ এই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত বিজ্ঞানৰ বহুকেইটা কুৱেশ্যন এনচাৰ আলোচনা কৰিম যিবোৰ আপোনালোকৰ আপকামিং এক্সাম APDCL GNM DHS TET আসাম পুলিচ দিল্লী পুলিচ সকলোৰে বাবে বহু বেছি গুৰুত্বপূৰ্ণ আশা কৰোঁ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আহক আজি প্ৰথম কুৱেশ্যনটো আলোচনা কৰোঁ 1 নম্বৰ কুৱেশ্যনটো হৈছে Name the scientists who discovered pH scale. pH scale আৱিষ্কাৰ কৰা বিজ্ঞানীজনৰ নাম কি? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A SPL Surenson 2 নম্বৰ প্ৰশ্নটো হৈছে What is the full form of pH? pH ৰ সম্পূৰ্ণ ৰূপ কি? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A Potential of hydrogen বা power of hydrogen বুলিও কোৱা হয় 3 নম্বৰ প্ৰশ্নটো হৈছে What is the range of pH scale? pH স্কেলৰ পৰিসৰ কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন B 0 to 40 4 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of pure water? বিশুদ্ধ পানীৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 7.0 5 নম্বৰ প্ৰশ্নটো হৈছে What is the pH value of salt? বা What is the pH value of NaCl sodium chloride নিমখৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 7.0 6 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of blood? তেজৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন C 7.4 7 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of human tears? মানুহৰ চকুৰ পানীৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন B 7.4 8 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of lemon juice? নেমু ৰসৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন B 2.2 9 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of milk? গাখীৰৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন C 6.4 10 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of tomato? বিলাহীৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন D 4.5 11 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of soda? ছ'ডাৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন C 3 12 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of vinegar? ভিনেগাৰৰ pH ৰ মান কিমান? চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন B 3.76 13 নম্বৰ প্ৰশ্নটো হৈছে
What is the pH level of sea water? সাগৰীয় পানীৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 8.0 14 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of urine? প্ৰস্ৰাৱৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 4.6 to 8.0 15 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of salva? লালটিৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 6.2 পৰা 7.6 16 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of rain? বৰষুণৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 17 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of wine? সুৰাৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 2.8 18 নম্বৰ প্ৰশ্নটো হৈছে What is the level of coffee? কফিৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 5.0 19 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of tea? চাহৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 5.5 20 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of HCl? HCl বা হাইড্ৰক্লৰিক এচিডৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন D 0 to 1 21 নম্বৰ প্ৰশ্নটো হৈছে What is the pH level of egg? কণীৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন B 7.8 22 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH of human body? মানৱ শৰীৰৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 7.35 to 7.45 23 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of gastric juice? পাচক ৰসৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন A 1.5 24 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of baking soda? বেকিং সোডাৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন D 8.5 25 নম্বৰ কুৱেশ্যনটো হৈছে What is the pH level of milk of magnesium? মেগনেছিয়াৰ pHৰ মান কিমান? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন D 10.5 26 নম্বৰ কুৱেশ্যনটো হৈছে How much change in the pH of human body care that? মানৱ শৰীৰৰ pHৰ মান কিমান পৰিৱৰ্তন হ'লে মৃত্যু হয়? 4টা অপচন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ এনসাৰটো হ'ব অপচন D 0.2 যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ